আৰু নিশ্চয়কৈ আগন্তুক লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে ৰাজনৈতিক দলসমূহ সাজু হৈ পৰিছে আৰু দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে অসমৰ এঘাৰটাকৈ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিছে বিজেপিয়ে আৰু তেনে সময়তে এ আই ডি এফৰ স্থিতি কি হ'ব এ আই ডি এফে কাৰ লগত মিত্ৰতা কৰিব কি ধৰণে নিৰ্বাচনত অৱতীৰ্ণ হ'ব আৰু প্ৰাৰ্থীক তেওঁলোকে কেতিয়া ঘোষণা কৰিব সেই বিষয়ে জানিবলৈ আমি উপস্থিত আছোঁ আমাৰ লগত উপস্থিত আছে দলগাঁৱৰ সমষ্টিৰ বিধায়ক তথা এ আউ ডি এফৰ সাধাৰণ সম্পাদক মজিবুৰ ৰহমান ডাঙৰীয়া আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে সমাগত লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে বিজেপি সাজু কাৰণ এঘাৰটাকৈ সমষ্টি ইতিমধ্যে বিজেপি প্ৰাৰ্থী ঘোষণা কৰিছে এতিয়ালৈকে কোনোটো দলে অসমত পৰা নাই আপোনালোকৰ স্থিতি কি হ'ব কি ধৰণে সাজু হৈছে লোকসভা নিৰ্বাচনক লৈ চাওক আমাৰ দলে এটা সিদ্ধান্ত আগৰ পৰাই লোৱা আছে যে এইবাৰ অসমৰ পৰা বিজেপিক ৰুধিবৰ কাৰণে বিকল্প যিটো নেকি আপোনাৰ কংগ্ৰেছে এটা ইণ্ডি এলায়েন্স হেৰি বনাইছে ইণ্ডিয়া এলায়েন্স বনাইছে আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি তেখেতসকলৰ লগত থাকিম লাষ্টত দেখা গ'ল যে তেখেতসকলে মানে আমাক মানে মৰণা বদৰুদ্দিন আজমল সবক দৰ্শাত কৰিলে তেখেতে আমাক মানে এলায়েন্সত নাৰাখিলে ঠিক আছে কোনো কথা নাই আমি তথাপিও মানে এটা কথা মানে সিদ্ধান্ত আমাৰ দলে লৈছে যে আমি আৰু বেছি সমষ্টিত কেণ্ডিডেট নিদিওঁ আমি তিনিখন সমষ্টিত দিম বাকী এঘাৰখন সমষ্টিত কংগ্ৰেছে এলায়েন্সৰ কেণ্ডিডেট যি দিব তাকে লগত মানে হেৰি কৰিব কিন্তু এতিয়া যিটো মানে হেৰি প্ৰস্তুতি কংগ্ৰেছত দেখা পাইছোঁ আপোনালোকে নিজেও জানে যে কিছুদিন আগতে মানে আমাৰ মংগলদৈৰ মাননীয় বিধায়ক মহন্ত দাস ডাঙৰীয়া আপোনাৰ কংগ্ৰেছৰ ৱৰ্কিং প্ৰেছিডেণ্ট কমলাক্ষ্য তাৰপিছত আপোনাৰ হেৰি কংগ্ৰেছৰ আৰু এজন ৱৰ্কিং প্ৰেছিডেণ্ট আপনার রাণা গোস্বামী আরো দুই চারি পাঁচজন লাইনত আছে গতি কংগ্রেসের অৱস্থাটো অত্যন্ত মানে পতলগা অবস্থা হয়েছে এই কারণে আমিও খুব চিন্তিত আছো কিন্তু আমি পৰা কোথাও যে আমি তিন সমিডেট দিম তার আপনার এখন হব ধুবরি এখন আপনার নগাঁও এন্ড করিমগঞ্জ আমার তিন সমষ্টি আমি পূর্ণ মানে বিজেপির লগত আপনার যুঁজ হব আৰু সেই যুঁজত মানে আমি ওলাই আহিম আমাৰ ফাইটটো হ'ল বিজেপিৰ লগত কিন্তু কংগ্ৰেছৰ এটা বস্তু আমি লক্ষ্য কৰিছোঁ তেখেতসকলৰ যুঁজটো হৈছে ইউ ডি এফৰ লগত যোৱাকালি আপোনাৰ জাকিৰ হুছেন শেখ চিকদাৰ আৰু এজন ৱৰ্কিং প্ৰেছিডেণ্ট কংগ্ৰেছৰ আছিলে তিনিজন ৱৰ্কিং প্ৰেছিডেণ্ট তাৰে দুজন অলৰেডি বিজেপিলৈ গমন কৰিলে এজন এজন এতিয়া আছে গতিকে জাকিৰ হুছেন চিকদাৰে কৈছে যে আমাৰ প্ৰথম যুদ্ধ হ'ল মলানা বদৰুদ্দিন আজমল চাহৰ লগত গতিকে তেখেতসকলে মৰালা বদৌদ্দিন আজমল চাহাবৰ লগত যুদ্ধ কৰি থাকোঁতে তেখেতসকলৰ দলটোৱে অলৰেডি আপোনাৰ বিজেপিৰ লগত চামিল হোৱাৰ অৱস্থালৈ গুচি গৈছে গতিকে নিশ্চিত থাকক যে আমি বিৰোধী ভূমিকা পালন কৰিব লাগিব আৰু আমাৰ ইউ ডি এফ আমি প্ৰস্তুত যে এইবাৰ লোকসভা নিৰ্বাচনত আমি তিনিখন আসন কেণ্ডিডেট দিম তিনিখন আসনত আৰু তিনিখনো আমাৰ দখলত থাকিব আৰু আপুনি কৈছে যে মঙ্গলদৈ কথাটো কৈছে মঙ্গলদৈ বিজেপিৰ কেণ্ডিডেট ঘোষণা কৰিছে ভাল কথা আমাৰ কেণ্ডিডেট যিহেতু ইয়াত নাথাকে আমি ইয়াতে এটা আশা কৰিছিলোঁ যে আমি ইয়াতে কেণ্ডিডেট দিলে হয়তো আপোনাৰ বিজেপি যোৱাৰ পূৰ্ণ সুযোগ থাকিব আমি কংগ্ৰেছৰ লগত এলায়েন্সত থাকিম কিন্তু কংগ্ৰেছে এতিয়া আমাৰ এইটো কয় মংগলদৰে চিটটো ৱাক অভাৰ দিয়াৰ নিচিনা হৈ গৈছে তেখেতসকল বিজেপিৰ লগত যুঁজাৰ কাৰণে কোনো প্ৰস্তুতি নাই আৰু তেখেতসকলক গোটেই মানুহ লাহে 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 আপোনাৰ বিজেপি তাত গুচি গ'ল গতিকে এতিয়া দেখা পাইছোঁ যে ইয়াতো আমি মঙলদৈ লোকসভা সমষ্টিত আমি বিকল্প চিন্তা কৰিবলগীয়া হৈছে আমি পাই নাই আৰু মঙলদৈ দৰং ওদালগুৰি যি সমষ্টি আছে সেই সমষ্টিত বিজেপিক ৰোধিবৰ কাৰণে আমি এটা থাৰ্ড ফ্ৰণ্টৰ কথা চিন্তা কৰিছোঁ তাৰে আপোনাৰ হাগ্ৰামা মহিলাৰ নেতৃত্বত আপোনাৰ বি পি এফ যিহেতুকে বিজেপিৰ লগত নাই তেখেতসকল বিজেপিৰ পৰা ওলাই আহিছে গতিকে আমিও মানে যিহেতু আমাৰ ভোট ইয়াতে প্ৰায় পাঁচ লাখ ভোট আছে আৰু আপোনাৰ তেখেতসকলৰো প্ৰায় ছয় লাখ ভোট আছে আপোনাৰ বি টি চি অঞ্চলত বড়ো অঞ্চলত আদিবাসীসকলো ভোট দিবৰ কাৰণে ৰেডি হৈ আছে গতিকে আমি আশাবাদী যে এই চিটটোত আমি এলায়েন্স কৰিলে আৰু এলায়েন্সৰ পথত মোটামুটি আলোচনা চলি আছে দুৰ্গা দাস বড়ো কেণ্ডিডেট হ'ব বুলি কৈ আছে যদি কেণ্ডিডেট হয় তেখেতৰ একচেপ্টেবিলিটি মাইনৰিটি অঞ্চলত যথেষ্ট বহুত বেছি আছে গতিকে আমি যিহেতু তেখেত এজন চিটিং এম এল এ কলাইগাঁও সমষ্টিৰ হৈ আছে গতিকে আমাৰ মানুহখিনি তেখেতক ভোট দিলে নিশ্চিতভাৱে এইবাৰ কিন্তু আপোনাৰ আমাৰ তিনিখন ইফালে জিকিব এইখন যদি বি পি এফ পাই যায় আল্টিমেটলি আমি চাৰিখন চিট ইউ ডি এফ আৰু বি পি এফ মিলিকেনে পোৱা যাব কিন্তু কংগ্ৰেছে কি ক'ত কি ফাইট কৰিব সেইটো আমি এতিয়ালৈকে দেখা পোৱা নাই গতিকে তেখেতসকলে বাকী যিকেইটা চিট আছে গতিকে তাত জিকিহাটো আমি তেখেতসকলক মানে হেৰি আহ্বান জনাইছোঁ জিকি হওক আমি আমি এইটো বিচাৰিছিলোঁ যে নগাঁৱৰ যিহেতু চিটখন আগতকৈ এতিয়া পৰিৱৰ্তন হ'ল ডেলিমিটেশ্যন হোৱাৰ পিছত আপুনি মাইনৰিটি মেজৰিটি যিটো ভোটৰ পেটাৰ্ণটো আছিলে এইবাৰ মেক্সিমাম ভোট হ'ল মাইনৰিটি হেৰি মইটি মানুহৰ যিহেতুকে মানে ভোট বেছি হৈছে তাতে গতিকে মাইনৰিটি কেণ্ডিডেট হ'ব লাগিছিল তাতে কংগ্ৰেছতো মনৰিটি দিব লাগিছিলে বা আপোনাৰ অন্য দলো মাইনৰিটি দিব লাগিছিলে আমি মাইনৰিটি কেণ্ডিডেট দিছোঁ গতিকে মন'ৰিটি অঞ্চলৰ মানুহবিলাকে এইবাৰ নগৰ ৰাইজে বিচাৰিছে এজন মাইনৰিটি মানুহ ইয়াৰ পৰা প্ৰতিনিধিত্ব কৰিব লাগে আৰু সেই হিচাপে আমাৰ কেণ্ডিডেট অলমষ্ট গোহানায়ক হৈছে আমিনুল হক ডাঙৰীয়া আমিনুল হোছেই আমিনুল ডাঙৰীয়া তেখেত আমাৰ বিধায়ক তিনিবাৰৰ বিধায়ক গতিকে তেখেতক মানে হেৰি আমাৰ ৰাইজে বিচাৰিছে আৰু মনলা বদৌদ্দিন আজমল চাহাবে কষ্ট কৰি আছে আমিও কষ্ট কৰি আছোঁ তেখেত এইবাৰ জিকিব আৰু সেই সমষ্টিত গৌৰৱগৈৰ কথাটো কৈছে গৌৰৱগৈত আগতে আছিলে আপোনাৰ হেৰি সমষ্টিত কলিয়াবৰ সমষ্টিত আছিলে গতিকে কলিয়াবৰ সমষ্টিৰ পৰা তেখেত যদি এইবাৰ নগাঁও সমষ্টিত ইলেকশ্যন খেলে বিজেপিয়ে যিটো বিচাৰি আছে এইটো প্ৰতিপন্ন হৈ যাব তাৰমানে বিজেপিয়ে বিচাৰি আছে যে কংগ্ৰেছটো এটা মাইনৰিটি মানে মানে হেৰি দল বুলি ক'ব খুজিছে মেয়াৰ দল বুলি ক'ব খুজিছে গতিকে গৌৰৱ গগৈ যদি সেই নিজৰ সমষ্টি এৰি নগাঁও সমষ্টিত আহি কিনে যদি ইলেকশ্যন খেলে আল্টিমেটলি ফাইটটো আমাৰ লগতে কৰিব আমাৰ লগত ফাইট নকৰে যিহেতু এইখন চিট আমি জিকিমেই গতিকে আমি জিকিলেতো বিজেপিৰ লগত নাযাওঁ নহয় আমি আল্টিমেটলি চেণ্ট্ৰেলত আপোনালোকৰ লগতে থাকিম আমি ছাপৰ্ট দিব লাগিব আপোনালোককে গতিকে আপুনি যদি কলিয়াবৰত খেলিলেহেঁতেন কাজিৰঙাত খেলে সেইখন চিট আপোনালোকে জিকি আহক আমাৰ তাতে কেণ্ডিডেট নাই আমি আপোনাৰ পাঁচ লাখ ভোট তাতে আছে আমি তাতে আগ ডাঙৰেক আমি ভোট দিম কিন্তু আপুনি এইখনত চিট নেখেলিলে আপুনি ইয়াত খেলিলে কিন্তু বদনামটো বেছি ডাঙৰ বদনাম হ'ব ইয়াতে আপোনাৰ ডাইৰেক্ট মেয়াৰ লিডাৰ বুলি ক'ব অলৰেডি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে বাৰ বাৰ কৈ আছে যে মানে এতিয়াতো কংগ্ৰেছ মেয়াৰ পাৰ্টি হৈ গ'ল গতিকে এই চাপটো আপোনালোকে দুখটো ল'ব নালাগে ব্লেমটো আমাৰ গাত আগৰ পৰাই আছে যে আমি মিয়া পাৰ্টি বুলি আমাৰ ওপৰত থাকক ব্লেমটো আপোনালোকে ব্লেমটো ল'ব নালাগে আপোনালোকে যিহেতুকে ধৰ্ম নিৰপেক্ষ দল বুলি কৈ থাকে কেতিয়া আপোনালোকে হিন্দু এৰিয়াত মেজৰিটি এৰিয়াত ইলেকশ্যন কটেষ্ট কৰিব লাগে কিন্তু আপোনালোকে তাৰ পৰা পলায়ন কৰাৰ ঠিক হোৱা নাই আপুনি যিহেতু মঙলদৈ মঙ্গলদৈত তথা দৰং অদালিক লোকসভা সমষ্টিৰ অন্তৰ্গত এগৰাকী বিধায়ক কি দেখিছে এই সমষ্টিটোত দিলীপ শইকীয়া এটা প্ৰাৰ্থীজ্ঞ লাভ কৰাৰ পিছত কি পৰিৱেশ চাওক এতিয়া কথাটো হৈছে দিলীপ দা মানুহজনটো ভাল বেয়া নহয় সেইটো কথা আপুনি ডিনাই কৰিব নোৱাৰে কিন্তু কথাটো হৈছে তাতকৈ আমি আৰু যিহেতুকে তেখেত সাম্প্ৰদায়িক দলৰ বাবে এজন বাৰে কেণ্ডিডেট গতিকে আমাৰ মানুহখিনি বিজেপিত ভোট দিয়া পেলাই টান পায় আৰু নিদি আমাৰ বাৰু আমি ভোট সম্পূৰ্ণ নকৰোঁ আমি ভোট নিদিওঁ গতিকে আমাৰ অলটাৰনেটিভ কেণ্ডিডেট লাগিব গতিকে বি পি এফে যিহেতু কেণ্ডিডেট দিব আমি বি পি এফ সময়ত আলোচনা হৈ আছে গতিকে আমি ভাবোঁ দুৰ্গা দাস বড়ো খুব যথেষ্ট ভাল মানুহ এজন অভিজ্ঞতা থকা ব্যক্তি এক পুৰণা ব্যক্তি ৰাজনৈতিকভাৱে বহুত অভিজ্ঞতা তেখেতৰ আছে তেখেত আপোনাৰ নাইণ্টিন এইট্টি ফাইভত মন্ত্ৰী আছিলে গতিকে এইবাৰ বিধায়ক হয় চিটিং বিধায়ক হয় তেখেত আহিলে নিশ্চিতভাৱে এইবাৰ মানে আপোনাৰ বিজেপি হাৰিব বি পি এফ জিকিব কংগ্ৰেছৰ অৱস্থাটো বেয়া হ'ব নেকি বুলি ক'ব বিচাৰিছে আপুনি কোৱাৰ যিহেতুকে মহন্ত দাস গুচি গ'ল ডাঙৰে তেখেত গুচি গ'ল বিজেপিলৈকে গতিকে যিখিনি ভোট তেখেতৰ লগত আছিলে অলমষ্ট মোটামুটি আপোনাৰ বিজেপিলৈ কনভাৰ্ট হ'ল মাইনৰিটি ভোটখিনি এতিয়া কংগ্ৰেছৰ যিখিনি মাইনৰিটি ভোট আছে তেখেতসকলে বিচাৰি আছে যিহেতু কংগ্ৰেছ ইয়াতে নিজিকে কোনো পদ্ধিকে গতিকে তেখেতলোকৰ ভোটটো নষ্ট কৰিব খোজা নাই তেখেতসকলে এইবাৰ মানে আপোনাৰ বি পি এফক লগ ভোটটো দিবৰ কাৰণে তেখেতলোক ভাবি আছে আমি যদি কওঁ সমগ্ৰ ৰাজ্যত কংগ্ৰেছৰ যিসমূহ ঠাইত আপোনালোকৰ প্ৰাৰ্থী নিদিব সেই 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 সমষ্টিসমূহত কি হ'ব কি কি ধৰণে আপোনালোকে কংগ্ৰেছে কেম্পিং কংগ্ৰেছ কংগ্ৰেছে অলৰেডি স্পষ্ট এটা কথা কংগ্ৰেছৰ ডাঙৰ ডাঙৰ লিডাৰবোৰ এটা কথা স্পষ্টভাৱে কৈ দিছে যে আমাৰ ফাইট এইবাৰ মৰণা বদৌদ্দিন আজমল চাহাবৰ লগত তেখেতসকলৰ ফাইট যিহেতু বিজেপিত নাই গতিকে তেখেতসকলে ফাইট কৰিব আমাৰ তিনিখন সমষ্টিত ধুবৃত কৰিব নগদ কৰিব আৰু কৰিম মজুত কৰিব বাকী এঘাৰখনততো তেখেতসকল ৱাৰ্ক আপাৰ দিয়ে দিছে বিজেপিক তেখেতসকল বিজেপিৰ লগতে এইটো আছে গতিকে তাতে কি আছে তেখেতৰ ফাইট আমাৰ লগতে আজমল চাহাবৰ লগতে তেখেতলৈ এঘাৰখন সমষ্টিৰ ফাইটেই নকৰে তাতে কোনে জিকিব এতিয়া আমি চিন্তা কৰি চাই লওক এয়া আছিলে দলগাঁৱৰ বিধায়ক তথা এ আই ডি এফৰ সাধাৰণ সম্পাদক মুজিবুৰ ৰহমানে ইতিমধ্যে তাৎপৰ্যপূৰ্ণ মন্তব্য ৰাখিছে যে মঙলদৈ তথা দৰং ওদালগুৰি লোকসভা সমষ্টিত তেওঁলোকে বি পি এফৰ সৈতে মিত্ৰতা কৰি প্ৰাৰ্থিত্ব প্ৰদান কৰিব আৰু প্ৰতিদ্বন্দ্বিতা কৰিব এই সমষ্টিটোত